Akahwane Dibrugarh, Ansolik Batari Purisu, Onita Debie. Raja Sarkarar Eklak Jubok Jubotik, New Pradana Protestruti Pruner on Hohisape, Zipunar, Ekara Hazar, Duhosaitris Koraki, Zugopra Tech Nizukti Diahoi. Kanapara Pohusikit Samohabidale Kelpatar, Unusita Nizukti Homa Behot, Mukamontri Doctor Himanta Biso Hormai, Anusani Habe Nizukti Potro Homo Pradan Kore. Rajya Sarkarar Griha aru Rajanoitik Bibhagot 5335 goraki Ussa aru Karikori Shiksha Bibhagot 927 goraki Bidyaloy Shiksha Bibhagot 3811 goraki Uddyog aru Rajohua Protisthanot 1 goraki Panchayat aru Gram Unnayan Bibhagot 277 jon Swasthya aru Poriyal Kalyan Bibhagot 299 goraki Lokonirman Bibhagot 304 jon Paryatan Bibhagot 6 goraki Jalasinchan Bibhagot 137 goraki Poribohan Bibhagot 3 goraki Griha aru Nagar Porikrama Bibhagot Egoraki, Oribe Harubon Bibhagot Tetris Goraki, Mohila Aruhihunan Bibhagot Sarigoraki, Zolohompodot Tinigoraki, Zonosestro Karikori Bibhagot Sarigoraki, Krira Arujubokolan Bibhagot Teragoraki, Aruporjoton Bibhagot, Sogoraki Kedhori, Mutsu Trista Bibhagor Babe, as in Izukti Potro, Prodan Korahoi. Anhate, Hostotar Bostro Hilpo Bibhagot Sogoraki, Ropantor Aru Unan Bibhagot Egaragoraki, Homobai Bibhagot Dugoraki, Dokota Nugar Udomita Bibhagot Chobis Goraki, Doctor Zanahongzuk Bibhagot Egoraki, Doctor Prozukti Bibhagot Sarigoraki, Pohupalanor Pohusikitsa Bibhagot Hatais Goraki, Arumin Bibhagot, Tinigore Ki Pratiku as in Izukti Potra Pradan Karahoi. নিযুক্তি পত্ৰ লাভ কৰা ৰাজ্যৰ 11236 গৰাকী যুৱক যুৱতীলৈ ভাৰতীয় জনতা পাৰ্টিৰ অসম প্ৰদেশৰ সভাপতি ভৱেশ কলিতাই অভিনন্দন জ্ঞাপন কৰি আগন্তুক দিনত তেওঁলোকে এখন স্বচ্ছ আৰু নিকা সমাজ নিৰ্মাণত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াব বুলি আশা প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীৰ নিৰ্বাচিত ভাষণৰ এখন সংকলন আজি নতুন দিল্লীৰ আকাশবাণী ভৱনত মুকলি কৰা হয় সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী স্পিক্স শীৰ্ষক গ্ৰন্থখনে প্ৰধানমন্ত্ৰী মোদীৰ এখন নতুন ভাৰতৰ পৰিকল্পনাক প্ৰতিফলিত কৰিব গ্ৰন্থখনে জন অংশীদাৰিত্বৰ জৰিয়তে এখন নতুন ভাৰতৰ বাবে থকা মানুহৰ আশা আকাংক্ষাসমূহ প্ৰতিফলিত কৰিছে গ্ৰন্থখনত 2019 চনৰ মে মাহৰ পৰা 2020 চনৰ মে মাহলৈকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 86টা বিশেষ ভাষণ সন্নিবিষ্ট কৰা হৈছে ভাষণসমূহ আত্মনিৰ্ভৰ ভাৰত অৰ্থনীতি জনসাধাৰণ প্ৰথম প্ৰশাসন কোভিড-19 যুঁজ প্ৰগতিশীল ভাৰত বৈদেশিক পৰিক্ৰমা জয় কিষাণ আদিকে ধৰি 10টা বিষয়ত বিভক্ত কৰা হৈছে হিন্দী আৰু ইংৰাজী ভাষাত মুকলি কৰা এই গ্ৰন্থখন দেশজুৰি থকা প্ৰকাশন বিভাগৰ বিপণীসমূহৰ লগতে ভাৰত কুশ মঞ্চ আৰু প্ৰকাশন বিভাগৰ ৱেবছাইটৰ জৰিয়তে অনলাইন যোগেও ক্ৰয় কৰিব পৰা যাব গ্ৰন্থখন ই-বুক আকাৰে Amazon আৰু Google Playতো উপলব্ধ হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে বিত্ত বিভাগক আগন্তুক দুৰ্গা পূজা উপলক্ষে ৰাজ্য চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলৰ চলিত মাহৰ দৰমহা প্ৰদানৰ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ নিৰ্দেশ দিছে উল্লেখযোগ্য যে দুৰ্গা পূজা উপলক্ষে অহা 2 অক্টোবৰৰ পৰা চৰকাৰী কাৰ্যালয়সমূহ বন্ধ থাকিব ইয়াৰ পৰিপ্ৰেক্ষিতত পূজা উদযাপনৰ সহায়ক হোৱাকৈ মুখ্যমন্ত্ৰী শ্ৰী শর্মায়ে ৰাজ্য চৰকাৰৰ বিষয়া কৰ্মচাৰীসকলৰ দৰমহা 29 ছেপ্টেম্বৰৰ পৰা মুকলি কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ বিত্ত বিভাগক নিৰ্দেশ দিছে আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনাৰ চতুৰ্থ বৰ্ষপূৰ্তি উদযাপনৰ উদ্দেশ্যে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ মনসুখ মাণ্ডাভ্যয় অহা দেওবাৰে আৰোগ্য মন্থন 2022 মুকলি কৰিব এই আঁচনিৰ অধীনত দৰিদ্ৰ পৰিয়ালৰ লোকসকলক বছৰি 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা প্ৰদান কৰাৰ লগতে ইয়াৰ যোগেদি দেশৰ 10 কোটিতকৈ অধিক দৰিদ্ৰ পৰিয়ালক এই আঁচনিৰ অন্তৰ্ভুক্ত কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে উল্লেখযোগ্য যে 2018 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই আঁচনিখন মুকলি কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা দেওবাৰে দিনৰ 11 বজাত আকাশবাণী যোগে প্ৰচাৰ হ'বলগীয়া মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ-বিদেশৰ শ্ৰোতাৰ সৈতে মনৰ ভাব প্ৰকাশ কৰিব অনুষ্ঠানটি আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ চেনেল তথা নেটৱৰ্কত শুনিবলৈ পোৱা যাব ইয়াৰ উপৰিও AIR নিউজ ৱেবছাইট আৰু নিউজ অন AIR মোবাইল এপটো এই অনুষ্ঠানটি উপলব্ধ হ'ব আকাশবাণীয়ে অনুষ্ঠানটিৰ হিন্দীত প্ৰচাৰৰ ঠিক পিছতে ইয়াৰ আঞ্চলিক ভাষাৰ ৰূপান্তৰ প্ৰচাৰ কৰিব এয়া হ'ব মন কী বাত অনুষ্ঠানটিৰ 93 সংখ্যক খণ্ড দেশজোৰা কোভিড-19ৰ প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ অন্তৰ্গত শেহতীয়াকৈ দেশত 217 কোটি 26 লাখাধিক পালিটিকা প্ৰদান কৰা হৈছে যোৱা 24 ঘণ্টাত 14,91,000তকৈ অধিক পালিটিকা প্ৰদান কৰা হয় এই সময়ছোৱাত প্ৰায় 6,000 কোভিড ৰোগীয়ে আৰোগ্য লাভ কৰিছে বৰ্তমান আৰোগ্যৰ হাৰ 98.71%
Rastro Hemazuzonar, Dibrugar Bishop Bidalas, Natoputra Gutter Notun Hodessa Hokola Babe, Zabis September or Prabis September Loy, Ek Onuhilan Kormohala Onustitohoi, Doctor Omar Upadher Tatabatanat, Azito E Kormohalat, Prayaho Ponchazon Sesa Hebie, On Hogrohan Kore, Aziran Solid Battery, Imani.